কি হল এনেকে দা দুলিয়াই আছা যে? নহয়, মানে ডাঙৰ দার্শনিক এজনে কৈছে। কি কৈছিলে? যেতিয়া বিপদ আহে তাক হাঁহিৰে সম্ভাষণ জনাব লাগে। মই দোকানে বিপদ, বাকীখিনি দিবি। হব, এই ডিটাৰজেন্ট পাউডাৰ এটা দে। ৰাজীৱ ৰাজীৱ, অঁ, বাকী 721 টকা। উই, সাংঘাতিক ডিটাৰজেন্ট পাউডাৰ, তাতে অসমৰ মাল্লা নবৈ ধুই মজা পাব। সেইজনীয়ে মুখ ধুবলৈ নেলাগে, মই কাপোৰ ধুবলৈ লাগে। তই কাপোৰো ধুৱ। হ'ব, অকণমান ডাঙৰ এটা দে। দিছোঁ, ৰহ, এইটো এইটো লুমি ফ্ৰেছ অসমৰ মাল। কি মাৰ্ভেলাছ গোন্ধ, চেণ্ট লগাবই নালাগে আকৌ। যি টি ডিটাৰজেণ্ট ঘঁহিলে আকৌ হাতৰ সেইবোৰ চালতাল এৰি যায় আকৌ। একো নহয়, মই কৈছোঁ এইটো ধুনীয়া মাল, অসমৰ প্ৰডাক্ট যে, একদম কেতিয়াও হাতৰ বানান ভুল নহয়। লিখি থৈ দিবি। ঐ শুনচোন, বাকীত দিয় যদি সেই 10 টকীয়াটোকে নে, 1 কেজিটো দাম 78 হে অনলি। আকৌ বাকী